Hello guys, welcome back to my YouTube channel. Guys, hokoloke swagatam janaisu mor YouTube channel Arunav Chetia. Guys, aji eta aku eta interesting topic upor mo kotha patibole goise. Apnaloke thumbnail dekhi kene nisho gom pai goise mo aji kon topic upor kotha patibole goise. Apnaloke guest ke koise mo aji kotha patibole goise PicsArt ot kene dhorone Assamese font komu download koribo pai. Tar upor aji apnaloke kotha patim. Kintu apnaloke jodi itiao jodi confuse hoye ase font mane ki hoye tetia loke apnaloke mo bujai dibo lagibo karon mor subscriber sokolok mor viewers sokolok mor apun manu sokolok moi eitu bujai diye to mor tight to guys mo apnalok bujai disu je font mane ki hoy font mane hoy gol apnaloke picture te jetia open koribo tetia apnaloke jodi apnar mo dhoi loise apnaloke english ot jodi apnar nijor naam tu likhe tetia hole jodi likhi loy te bahut belek belek dhoron style ot apnaloke naam tu apnaloke sabo pare mane akhor tu bibhinno style ot apnaloke আপোনালোকে নিজৰ মতে কৰিব পাৰে সেইবিলাকৰ প্ৰতিটো ষ্টাইলকে এটা এটা ফৰ্ম বুলি কোৱা হয় কিন্তু অসমীয়াত যদি আপুনি পিকচাৰ্টত যদি লিখিব বিচাৰে তেতিয়াহ'লে আপুনি যোনসকলে লিখি আছে লিখিবলৈ লিখি থাকে তেওঁলোকে গম পাইছে অনলি ফৰ এটাই ফৰ্ম থাকে অকল এটাই ষ্টাইল আপুনি যদি নিজৰ নামটো লিখিব বিচাৰে অনলি ফৰ এটা ষ্টাইল চিম্পল এটাই ষ্টাইল তেতিয়া আপুনি প্ৰতিটো বস্তু লিখিব লাগিব কিন্তু যদি আপুনি যদি যদি এট্ৰেক্টিভ যদি কিবা এটা লগাব বিচাৰে বা আপুনি যোনখিনি লিখিব আৰু যদি এট্ৰেক্টিভ যদি দেখাব বিচাৰে তেতিয়াহ'লে অকণমান ষ্টাইলিছত লিখিব লাগিব তাৰ কাৰণে আপুনি ক'ৰপৰা ডাউনলোড কৰিব আৰু সেই বস্তুটোকে মই আজি আপোনালোকক আজি দেখাবৰ কাৰণে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ গাইজ আপোনালোকক ডেছক্ৰিপশ্যনত মই এটা তলত লিংক দি দিম কিন্তু সেই ডেছক্ৰিপশ্যনৰ লিংকটোত আপোনালোকে গৈ কিনে সেই ফৰ্মসমূহ ডাউনলোড কৰি ল'ব পাৰিব আৰু মই আপোনালোকক এটা কথা কৈ দিওঁ আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লগালগ এতিয়া ফৰ্মসমূহ ডাউনলোড কৰিব নালাগে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যদি স্কিপ কৰি কিনে যদি চাই তেতিয়াহ'লে একো বুজি নাপাব ক'ৰপৰা ফৰ্মটো নি কিনে ক'ত লগাব লাগিব আপোনালোকে একোৱেই বুজি নাপাব তাৰ কাৰণে মই আপোনালোকে ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক আৰু আপোনালোকক ভিডিঅ' চিম্পল এটা ভিডিঅ' হয় আপোনালোকে সোনকালে বুজি পাই যাব বুলি ভাবিছোঁ চ' গাইছ আপোনালোকে আকৌ এটা ৰিকুৱেষ্ট কৰি লওঁ আপোনালোকে যদি মোৰ চেনেল যদি এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰি লয় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা যোনটো বেল আইকন আছে তাক ক্লিক কৰি অল কৰি দিব কাৰণ মোৰ আহি থকা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তো গাইছ আজি ভিডিঅ'টো মই ষ্টাৰ্ট কৰিম মোৰ অসমবাসীলৈ মই মৰম যাচিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ মোৰ ৰক্তৰে ভৰা মোৰ গান তো গাইজ পোনপ্ৰথমতে আপোনালোকে কি কৰিব আপোনালোকক গুগলটো অ'পেন কৰি ল'ব অ'পেন কৰি লোৱাৰ পাছত আপোনালোকে ইয়াত চাৰ্চ কৰি দিব বাংলা ফণ্ট ষ্টাইল ডাউনলোড ঠিক আছে আপোনালোকে বাংলা ফণ্টসমূহ ডাউনলোড কৰি ল'ব বাংলা অসমীয়াৰ মাজত ফণ্টৰ ক্ষেত্ৰত কোনো পাৰ্থক্য নাই দুয়োটা এটা মুদ্ৰা ঘিপিটি ঘিপিটি আপোনালোকে প্ৰথম ৱেবছাইটটো আপোনালোকে ক্লিক কৰি ল'ব ৱেবছাইটটো ক্লিক কৰাৰ লগে লগে আপোনাৰ যেনেকুৱা ধৰণৰ আপোনালোকৰ ফণ্টবিলাকৰ ষ্টাইল লাগে তেনেকুৱা ধৰণৰ আপোনালোকৰ ফণ্ট ইয়াত আপোনালোকক শ্ব' কৰিব আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি কিনে ডাউনলোড কৰিব পাৰে ঠিক আছে মই আপোনালোকক দেখাইছোঁ এইখিনি ফণ্ট ঠিক আছে এনেকুৱা ধৰণৰ আপুনি এশৰো অধিক ফণ্ট পাই যাব তাৰে মই ইয়াৰে এটা আপোনালোকক ডাউনলোড কৰি দেখাইছোঁ ইয়াত ক্লিক কৰি দিব এইটোত মই ছেকেণ্ডত ক্লিক কৰিলোঁ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা এখন পেজ ওলাই যাব আপোনালোকে কি কৰিব অকণমান তললৈ স্ক্ৰল কৰি কিনে আপোনালোকে ইয়াতে নাম্বাৰ দেখিবলৈ পাইছে এই নাম্বাৰটো দেখিছেনে তাৰ তলত এটা বাকচ আছে তাই এই নাম্বাৰখিনি আপোনালোকে বাকচটোত ভৰাই ছাবমিট কৰিব ছাবমিট বুলি অপশ্যন আছে কিনাৰত ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ যোনটো ফণ্ট ডাউনলোড কৰিছিলে সেই ফণ্ট ছিলেক্ট কৰিছিলে ফণ্টটো ডাউনলোড হৈ গ'ল ঠিক আছে এতিয়া আপুনি কি কৰিব এইটো মিনিমাইজ কৰি ল'ব মিনিমাইজ কৰি লোৱাৰ পাছত আপুনি গুচি যাব ফাইল মেনেজাৰত ঠিক আছে ফোন ষ্ট'ৰেজত গৈ আপুনি কি কৰিব ডাউনলোড ফাইল বুলি আছে য'ত ডাউনলোড ফাইলৰ যোনটো ডাউনলোড আছে তাত ক্লিক কৰি দিব আৰু মাজত হয়তো নহ'লে লাষ্টলৈ আপুনি পাই যাব যোনটো ডাউনলোড কৰিছিলে ঠিক আছে তো মোৰতো এইটো যোনটো এতিয়া মই ডাউনলোড কৰিছিলোঁ এইটো জি জে আই পি এছ এইটোৱে মই ডাউনলোড কৰিছিলোঁ ঠিক আছে এইটো ডাউনলোড কৰি ইয়াতে ওলাব এক্সট্ৰা টল বুলি আছে আপুনি এক্সট্ৰা টল ক্লিক কৰি দিব ঠিক আছে এক্সট্ৰা টু ডাউনলোড বুলি আছে আকৌ ওলাব এক্সট্ৰা টু ডাউনলোড কৰি কিনে ক্লিক কৰি দিব ঠিক আছে অৰ্থাৎ হৈ গ'ল কি আপোনাৰ এইটোৰ দৰে আৰু এটা ফাইল বনি গ'ল এই ফাইলটোত আপোনাৰ কাম নহ'ব এতিয়া আপোনাৰ যোনটো নতুন ফাইল বনিছে সেইটোতে কাম হ'ব এই ব্লুটোৰ তলত যোনটো ফাইল বনিছে সেইটোৱে আপোনাৰ মেইন ফাইল ঠিক আছে এইটোত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে দুটা আৰু সৰু সৰু টি টি এফ বুলি ফাইল পাব এই ফাইল দুটা আপুনি কপি কৰি ল'ব কপি কৰি কিনে আপুনি পিকচাৰ্টত গুচি আহিব পিকচাৰ্টত গুচি আহি ফণ্ট বুলি আছে য'ত তাত ফণ্টত আহি কিনে আপুনি কপি পেষ্ট কৰি দিব কপি পেষ্ট কৰি দিয়াৰ লগে লগে আপোনাৰ ফণ্ট ডাউনলোড কৰা যিমানটো প্ৰক্ৰিয়া আছিলে সেই প্ৰক্ৰিয়াটো শেষ হৈ গ'ল এতিয়া আপোনাক মই দেখাই দিম মই কেনে কোনটো ফণ্ট ডাউনলোড কৰি কেনেধৰণে এতিয়া লিখি কিনে আপোনালোকে কোনটো ফণ্ট ডাউনলোড কৰিছিলোঁ মই দেখাই দিছোঁ অসমীয়া টাইপ কৰি ল'লে অসমীয়া মই টাইপ কৰি ল'লোঁ অসমীয়া আমি বুলি ঠিক আছে ইয়াতে কালাৰটো চেঞ্জ কৰি লৈছোঁ কালাৰটো চেঞ্জ কৰি লোৱাৰ পাছত আপোনালোকে তলত দেখিবলৈ পাইছে
আছে যে সেই তাত ফোন বুলি লিখা আছে, ফোনটোত ক্লিক কৰি দিব আৰু ৰঙা যোনটো চিন আছে তাত ক্লিক কৰি দিব আৰু মাই ফোন বুলি আছে যোনটোত মাই ফোনটোত আপুনি ক্লিক কৰি দিব আৰু মোৰ ডাউনলোড কৰা ফোনটো হৈ গ'ল প্ৰথমতে, এইটো নহয় ঠিক আছে, এইটো নহয় মই ডাউনলোড কৰিছিলোঁ এইটো ফোন ডাউনলোড কৰিছিলোঁ ঠিক আছে। আপোনালোকে দেখিবলৈ পাইছে এইটো ফোন, এতিয়া এই ফোনটো মই আগৰ ফোনটো মই ডাউনলোড কৰিছিলোঁ মানে এইটো, এই ফোনটো মই ডাউনলোড কৰিছিলোঁ ঠিক আছে। এনেধৰণৰ আপোনালোকে ফোনসমূহ ডাউনলোড কৰি আপোনালোকে যদি কিবাকিবি লিখা মেলা কৰে বা ফেচবুকত যদি আপোনালোকে কিবাকিবি পোষ্ট যদি লিখে ধুনীয়া ধুনীয়াকৈ ফটোত, তো আপোনালোকে লিখিব পাৰে ধুনীয়াকৈ, যদি থাম্বনেইল লগাব থাম্বনেইল লগাব। আজি ভিডিওটো ইমানেই আছিলে, যদি আপোনালোকে ভাল লাগিলে তেনে লাইক কৰি দিব আৰু কেনেকুৱা পালে কমেণ্ট বক্সত জনাব নাপাহৰিব। যদি কিবা প্ৰব্লেম পাইছে তেতিয়াহ'লে কমেণ্ট বক্সত জনাই দিব, মই আপোনালোকক ৰিপ্লাই কৰি দিবলৈ চেষ্টা কৰিম। তো গাইছ আপোনালোকে যদি মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্লিজ ক্লিক কৰি অল কৰি দিব মোৰ আহি থকা নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। তো গাইছ মই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, বাই বাই, গুড নাইট, জয় অসম। মোৰ অসমবাসীলৈ মই মৰম যাচিলোঁ, অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া, আমি চাওঁ জয় অসম।